একবার হরি বলো মন রসনা, মানব দেহের গৈরব কইর না। মানব দেহা মাতিরর ভান্ড, ভাঙলে হবে খন্দর খন্দ। ভাঙলে দেহা জোড়া মিলবে না, ওই একবার হরি বলো মন বাড়ে বার। বেলা ডুবিলে হবে অন্ধকার, বেলা ডুবিলে হবে রাত্রি। সঙ্গে নাই তোর সঙ্গের সাথী, সঙ্গের সাথী কেউ তোর হবে না। ওই একবার হরি বলো মন রসনা, মানব দেহের গৈরব কইর না। রসনা, রসনা মানে জিভা। হে জিভা, তুমি এবার হরি বোলাচুন, মানব দেহাটোর ভরসা নাই, আজি আছে কাইলে নাই। ই মাটির ভাণ্ড, ভাঙিলে আকো ইয়াক জোড়া দিবলে দিগদার। মাটিরে নির্মাণ করা এটি কলহ, হি যেতিয়া কৰবাত ঠেকা খুন্দা খাই পেলায় চূর্ণ বিচূর্ণ হয়ে ভাঙি যায়, তাক আর আগর লিখিয়াকে জোড়া লগার প্রয়াস নকরাই ভাল। কারণ করিলেও তার একো কামত নিদিয়ে, সি তাক পুনের মাটির লগত একদম বিলীন হয়ে যাব লাগিব। তারপিছতে তাক আকৌ পিছত গহ দিব পৰা যায়। কিন্তু আমিবিলাকে কি কৈছে যে একবার হরিবলো মন বারে বার, বেলা ডুবিলে হবে অন্ধকার। বেলা মানে আসলতে জীৱনৰ অস্তাচলী সূৰ্য। মানুহ যেতিয়া জীৱনৰ বিয়লি বেলাত গতি কৰে, আপোনালোকে আচৰিত হ'ব যে তেওঁৰ ধন সম্পত্তি ঐশ্বৰ্য বিভূতি থকাৰ পিছতো অস্তাচলী সূৰ্যলৈ গতি কৰা ব্যক্তিসকলক মানুহে সংগ দিবলৈ এৰে। এনেকৈ কেতিয়াবা কেতিয়াবা দেখা যায় যে নিজৰ পত্নীয়েও স্বামীক সংগ দিবলৈ এৰিছে, নিজৰ স্বামীয়েও পত্নীক সংগ দিবলৈ এৰিছে, পুত্ৰবিলাকেতো এৰিছেই নকওঁৱে, সন্তানবিলাকে এৰিছে। আমাৰতো, মইতো এই কথা সদায় কৈ আহিছোঁ, আজিও কওঁ, আপোনালোকৰ দৰে শিক্ষিত মানুহসকল মোৰ সন্মুখত আজি বিদ্যমান হৈ আছে, যে প্ৰভুকল পৃথিৱীত এই যে আমিবিলাক বহুত শিক্ষিত হৈছোঁ, বহুত আমাৰবিলাকৰ আগৰ তুলনাত শৈক্ষিক অৰ্হতা আমাৰ বাঢ়িছে, এই আমাৰ জীৱনৰ যিবোৰ শৈক্ষিক অৰ্হতা, এই শৈক্ষিক অৰ্হতাসমূহক ভেঙুচালি কৰিছে এটা বিশেষ বস্তুৱে। কিন্তু সেই বস্তুটোৰ নাম হ'ল বৃদ্ধাশ্ৰম। বৃদ্ধাশ্ৰমবিলাকে আমাৰ শৈক্ষিক অৰ্হতাক ভেঙুচালি দেখুৱাইছে। বৰ বৰ শিক্ষিত মানুহবিলাকে নিজৰ পিতৃ মাতৃক নিজে পালন পোষণ কৰিব নোৱাৰি তেওঁলোকে বৃদ্ধাশ্ৰমত এৰি থৈ আহেগৈ। এবাৰ এগৰাকী বৃদ্ধাশ্ৰমত থকা মাতৃক একদম জীৱনৰ অন্তিম সময়ত তেওঁৰ পুত্ৰই এবাৰৰ কাৰণে কোনোমতে সময় উলিয়াই তেওঁক খবৰ ল'বলৈ গ'ল। আৰু পুত্ৰই মাকক সুধিলে, আই, মোৰ বেছি সময় থাকিব নোৱাৰিম, মই কেনেবাকৈ অফিচৰ টাইমটো উলিয়াই তোমাৰ অৱস্থাটো বেয়া বুলি শুনি তোমাক এবাৰ চাবলৈ আহিলোঁ। বাৰু কোৱাচোন, তোমাক কিবা লাগিব নেকি? যিগৰাকী মাতৃ জীৱনৰ অন্তিম ক্ষণ মানে গণনা কৰি আছে, কোন মুহূৰ্তত তেওঁৰ শৰীৰৰ পৰা প্ৰাণবায়ু ওলাই যাব তাৰ কোনো স্থিতি নাই, সেই মাতৃগৰাকীক পুত্ৰই সুধিছে, তোমাক কিবা প্ৰয়োজন আছে নেকি? তেতিয়া মাতৃগৰাকী কি বুলি কৈছে জানে, যে বাবা, মোৰ এই বিছনাখনৰ ওপৰত এখন চিলিং ফেন লগাই থৈ যাবা তুমি, কাৰণ মইতো আৰু বেছিদিন নাথাকোঁৱে, মইতো আৰু মৰিমেই, কিন্তু মোৰ পিছত এইখন বিছনাত মোৰ নিচিনা কোনোবা দুৰ্ভগীয়া এগৰাকী আহি ইয়াত থাকিব, বৰ গৰম হ'ব পায়, মই গৰমটো সহিবলৈ দিগদাৰ হৈছিলে, মোৰ পিছৰ গৰাকী যিগৰাকী এইখন বিছনাত আহি শুই থাকিব তেওঁ যাতে এই গৰমটো পাব নালাগা নহয়, গতিকে তুমি পাৰিলে এখন চিলিং ফেন এখনৰ ব্যৱস্থা কৰাই দিবা ইয়াত। ইয়াতকৈ আৰু কিবা লাগেনে প্ৰভুসকল? যিগৰাকী মাতৃয়ে আপোনাক দহ দিন গৰ্ভত ধাৰণ কৰি অনেক কষ্টকে জন্ম দিলে, যিগৰাকী মাতৃয়ে জীৱনৰ
যিখিনি অফুরন্ত সময় তেওঁ মানে আজির সহজলভ্য ভাষাত কবলে গেলে এনজয় করার সময় আছিল, সেই উপভোগ করার সময়খিনিত তোমাক লালন পালন করোতে তেওঁক সময় কটালে, সেইগৰাকী মাতৃৰ জীৱনৰ বিয়লি বেলাত, সেইগৰাকী পিতৃৰ জীৱনৰ বিয়লি বেলাত আমি সন্তানবিলাকে যদি এবুকু মৰমেৰে তেওঁলোকক বিদায় দিব নোৱাৰোঁ এইখন সংসাৰৰ পৰা, তেতিয়াহ'লে তেনেকুৱা পুত্ৰ হোৱাৰ অৰ্থই বাকী, তেনেকুৱা সন্তান হোৱাৰ কাৰণেই বাকী থাকিল, বা তেনেকুৱা মাতৃসকলে তেনেকুৱা সন্তান সন্ততিক জন্ম দি পেলাই মাতৃত্বৰ গৌৰৱ অৰ্জন কৰাৰ অৰ্থই বাকী থাকিল। এগৰাকী আজিকালি আপোনাৰ চাব, আমাৰ এটা পৰম্পৰা আছে যে মাতৃবিলাকে যেতিয়া কোনো সজ্জনৰ ওচৰত আশীৰ্বাদ লয়, সজ্জনবিলাকে এটা বিশেষ আশীৰ্বাদ মাতৃবিলাকক প্ৰদান কৰে, পুত্ৰৱতী ভৱ এনেকৈ কয়। মানে তুমি পুত্ৰৱতী হোৱা, পুত্ৰ সন্তানৰ মাতৃ হোৱা। মাতৃবিলাকে বিচাৰে এটা পুত্ৰ সন্তান হোৱাটো। কিন্তু মনত ৰাখিব আকৌ যে এক বৃক্ষ দশ পুত্ৰ সম, আকৌ এক কন্যা শতপুত্ৰ সম, এগৰাকী ছোৱালী এশটা পুত্ৰৰ সম বুলি কৈছে। যাৰ ঘৰত ছোৱালী জন্ম হৈছে প্ৰাৰম্ভণিতে তেওঁলোক বৰ ভাগ্যৱান, কাৰণ তেওঁলোকৰ ঘৰত এগৰাকী লক্ষ্মী আহি পেলাই প্ৰথম সংসাৰত প্ৰৱেশ কৰিছে। গতিকে এই সন্তান সন্ততিবিলাকক আমিবিলাকে সেই শিক্ষাৰে আচলতে শিক্ষিত কৰিব নোৱাৰিলে আমাৰ জীৱনৰ মাতৃত্ব গৌৰৱ কৰাৰো কোনো প্ৰয়োজন নাই। মই এটা সুন্দৰ আপোনালোকক কাহিনী কওঁ, সেইটো ৰামায়ণ মহাকাব্যৰ পৰা অনা হৈছে। যিদিনাখন প্ৰভু ৰামচন্দ্ৰক মানে বনবাস দিয়া হৈছিলে, ৰাতি ঘোষণা কৰিলে দশৰথে যে ৰাম 14 বছৰৰ কাৰণে বনবাসলৈ যাব লাগে। আপোনাসবে সবেই জানে যে মাতৃ কৈকেয়ীৰ নিৰ্দেশত মহাৰাজ দশৰথে অনিচ্ছাকৃতভাৱেও ৰামক বনবাস দিবলগীয়া হৈছিলে, পূৰ্বতে ৰাখি থোৱা কথাৰ কাৰণে। যি কি নহওক, প্ৰভু ৰাম যেতিয়া বনবাসলৈ যাবলৈ সিদ্ধান্ত ল'লে, তেওঁৰ পত্নী সীতাও তেওঁৰ লগত যাবলৈ প্ৰস্তুত হ'ল। তাকে দেখি তেওঁলোকৰ কনিষ্ঠ অনুজ ভাতৃ লক্ষ্মণেও ক'লে যে ময়ো তোমাৰ লগত যাম। প্ৰভু ৰামে ক'লে যে তুমি কেনেকৈ যাবা, তোমাকতো বনবাস দিয়া নাই। অঁ, মোক বনবাস দিয়া নাই, কিন্তু মই তোমাৰ সেৱাৰ কাৰণে মই বনবাসলৈ যাব লাগিব। লক্ষ্মণে সম্পূৰ্ণ সন্ন্যাসীৰ বেগ ধাৰণ কৰিলে, ওপৰলৈ খোপা গাঁঠিলে, মালা পিন্ধিলে, গেৰুৱা বস্ত্ৰ পৰিধান কৰিলে, ভৰিত ৰাজকীয় পাদুকাক সহায় থৈ খৰম পিন্ধি ল'লে, লৈ মাতৃৰ ওচৰলৈকে শেষবাৰৰ কাৰণে আশীৰ্বাদ ল'বৰ কাৰণে গ'ল সুমিত্ৰাৰ কাষলৈ। সেই সময়ত অতি আনন্দেৰে, তেতিয়া পুৱতি নিশা হ'বলৈ হৈছে, সুমিত্ৰা আয়ে নিজ হাতে মা হালধি মানে পিচি আছিলে। কিহৰ কাৰণে? ৰাতি পুৱালেই 4 ৰাজকুমাৰক ৰাজ অভিষেক কৰা হ'ব, ৰাম যুৱৰাজ হ'ব আৰু বাকীকেইজন সহযোগী যুৱৰাজ হিচাপে ৰাজ্য চলাব। গতিকে সুবাহু বিশাল শৰীৰ চাৰিওজন পুত্ৰৰে শৰীৰত মা হালধিৰে স্নান কৰাই অভিষেক কৰিব লাগিব। সেইকাৰণে কোনো দাসীক এই দায়িত্ব নিদি সুমিত্ৰা আয়ে নিজে এই দায়িত্ব লৈ গোটেই নিশা নিজ হাতে পতাত হালধি মাহ পিচি থাকিলে। আৰু সেই সময়ত গৈ পুত্ৰ লক্ষ্মণে মাতৃ সুমিত্ৰাৰ দুখনি চৰণত দণ্ডবত প্ৰণিপাত কৰি ক'লে যে আই মোক বিদায় দিয়া, মই অৰণ্যলৈ যাওঁ। সুমিত্ৰা আচৰিত হৈ গ'ল, আৰে তুমি কিয় যাবা অৰণ্যলৈ, ৰাতি পুৱালেতো মহাৰাজ দশৰথে তোমালোকক ৰাজ অভিষেক কৰিব। বোলে নহয় আই, সকলো কথা উলটি গ'ল, আমাৰ জ্যেষ্ঠ ভাতৃ শ্ৰী ৰামচন্দ্ৰ বনবাসলৈ যাবলৈ ওলাইছে, পিতৃয়ে তেওঁক 14 বছৰৰ কাৰণে বনবাস দিছে, আৰু তেওঁৰ সেৱাৰ অৰ্থে, তেওঁৰ চৰণ সেৱাৰ কাৰণে ময়ো 14 বছৰৰ কাৰণে বনবাসলৈ যাব ওলাইছোঁ। এই কথা শুনাৰ পিছত সুমিত্ৰাই খুব কান্দিলে। আই সুমিত্ৰাই কান্দিলে যদিও খুব গৰ্বেৰে এটি বিশেষ কথা ক'লে, কিন্তু এই কথাষাৰ ক'বৰ কাৰণে মই কথাখিনি কৈছিলোঁ। সুমিত্ৰাই লক্ষ্মণক ক'লে যে হে বাছা,
তোমাক যিদিনাখন মই জন্ম দিছিলোঁ মানুহে মোক পুত্ৰবতী হোৱা বুলি কৈছিলে, দৰাচলতে মই পুত্ৰবতী আজিহে হ'লোঁ। কিহৰ কাৰণে? যে ৰামৰ সেৱাত যে তুমি নিজক উচৰ্গা কৰিবলৈ ওলাইছা, এই দৃশ্যটো দেখি মই ধন্য হ'লোঁ যে সঁচাকে তুমি মোৰ পুত্ৰ। আৰু এনেকুৱা এগৰাকী সুযোগ্য পুত্ৰৰ মাতৃ হ'বলৈ পাই মই নিজকে গৌৰৱবোধ কৰিছোঁ। অৰ্থাৎ এই কথাখিনি কোৱাৰ প্ৰয়োজনীয়তা এইকাৰণেই প্ৰভুসকল আইসকল, যে আপুনি এগৰাকী পুত্ৰ জন্ম দিলে এগৰাকী পুত্ৰবতী আপুনি নহয়, পুত্ৰ জন্ম দিলেই যদি মাতৃ এগৰাকী পুত্ৰবতী হ'লেহেঁতেনতো ভালেই আছিলে। আপোনাৰ পুত্ৰই যিদিনাখন সমাজত দহৰ কল্যাণৰ কাৰণে কৰ্ম কৰিব, জগতৰ কল্যাণৰ কাৰণে চিন্তা কৰি পিতৃ মাতৃক ঈশ্বৰতুল্য জ্ঞান কৰিব, সিদিনাখন আপুনি গম পাব যে আপোনাৰ পুত্ৰ সঁচাকে সৎ আৰু আপুনি এগৰাকী সৎ পুত্ৰৰ মাতৃ হ'ল। আচলতে সিদিনা আপুনি পুত্ৰবতী হ'ল। এই কথা আপোনালোকে দৃঢ়তাৰে মনত ৰাখক। বিশেষকৈ উঠি অহা প্ৰজন্মই, আমাৰ যিবিলাক উঠি অহা প্ৰজন্ম আছে, তেওঁলোকে এই কথাটো জানক। আজি মাতৃ দেৱহূতিয়ে কপিল নিজৰ পুত্ৰকেই ভক্তিৰ দৃঢ়তা সম্পৰ্কে, ভক্তি কেনেকৈ কৰিব লাগিব সেই সম্পৰ্কে জানিব খুজিছে। মই এই কথাখিনি এইকাৰণেই কৈছিলোঁ যে এটা মই প্ৰাসংগিকতাত আছিলোঁ। প্ৰাসংগিকতাটো কি? যে সৎ চিত আনন্দ, সৎ মোক অসতৰ পৰা সতলৈ লৈ যোৱা। অৰ্থাৎ আপুনি আপোনাৰ গুৰুজনক ক'ব পাৰে যে মোক সেই পৰম সত্যটোলৈ লৈ যোৱা, যিটো সত্য বা ব্যতিৰেক মই জগতৰ সকলো বস্তুকে অসত্য বুলি মানি ল'ব পাৰোঁ। আনকি মোৰ এই মিছা ধন জন বিভূতি শক্তি সামৰ্থ্য মোৰ শৰীৰ এই সকলোবিলাককে মই যাতে মিছা অভিলাষ বুলি গণ্য কৰিব পাৰোঁ। এইটো হ'ল সতৰ পৰা অসতৰ পৰা সতলৈ যোৱাৰ ব্যৱস্থা। দ্বিতীয় আবেদনখন কি বুলি কৈছিলোঁ? আছাতো মা সদগময় মোক এন্ধাৰৰ পৰা পোহৰলৈ নিয়া। এন্ধাৰ মানে কি? এন্ধাৰ মানে অজ্ঞানতা, আৰু পোহৰ মানে জ্ঞান। এতিয়া সেই জ্ঞান কি? সেই জ্ঞান আপুনি কিমান শিক্ষিত, আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, শৈক্ষিক অৰ্হতা আপোনাৰ কিমান, সেই কথাই আপোনাক জ্ঞানী নিৰ্ণয় নকৰে, আধ্যাত্মিক জগতে নকৰে। আধ্যাত্মিক জগতে নিৰক্ষৰজনকো জ্ঞানী বুলি কয় যদি তেওঁ ভগৱানকে পৰম সত্য বুলি দৃঢ়তাৰে মানি লয়। যিজনে জানিলে যে ভগৱান সত্য বাকী সকলো মিছা, তেওঁকে পৰম জ্ঞানী বুলি আধ্যাত্মিক জগতে মান্যতা দিয়ে। হৰিয়ে যে সঁচা এই কথাটো জনাজনেই হ'ল জ্ঞানী। আৰু তৃতীয়টো কৈছিলে কি? যে মৃত্যুৰ মাম অমৃতম গময়, মোক মৃত্যুৰ পৰা অমৃতত্বলৈ লৈ যোৱা। এতিয়া অমৃতত্ব কি? আপোনালোকে এটি শ্লোক শুনে, আমাৰ মহামৃত্যুঞ্জয় মন্ত্ৰ বুলি কয়, চবে গায়ো থাকে, কৰ্পূৰ গৌৰম কৰুণাৱতাৰম এনে গায়। আকৌ কি বুলি গায়? যে ত্ৰয়ম্বকম যজামহে সুগন্ধিত পুষ্টিবর্ধনম উর্বারকমেব বন্ধনম মৃত্যুর মোক্ষ অমৃত।